নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত ক্লাছ ছিক্সৰ গণিতৰ চতুৰ্থ অধ্যায় পূৰ্ণ সংখ্যাৰ অনুশীলনী ফ'ৰ চিটো আলোচনা কৰিম ইয়াৰে আগত যিখিনি বেছিক আছিলে সেইখিনি মই আলোচনা কৰিছোঁ তোমালোকে ভিডিঅ'টো চাই ল'বা এতিয়া ফ'ৰ চিৰ কুৱেশ্যন নম্বৰ ওৱানটো কি দি আছে চোৱা মুখে মুখে পূৰণ ফল উলিয়াবলৈ চেষ্টা কৰা পূৰণ ফলটো শুদ্ধ পালানে পূৰণ কৰি পৰীক্ষা কৰা এতিয়া ইয়াত তোমালোকক মুখে মুখে পূৰণ কৰি পিনে চাব দিছে এতিয়া মুখে মুখে চাব লাগিলে চোৱা তোমালোকে জানা টুৱেণ্টি ফাইভৰ লগত যদি আমি ফ'ৰ পূৰণ কৰোঁ কিমান হ'ব হেণ্ড্ৰেড হ'ব বুজি পাইছা এইটো হেণ্ড্ৰেড হ'ব এতিয়া হেণ্ড্ৰেডৰ লগত নাইণ্টি নাইন পূৰণ কৰা ওৱানৰ লগত যদি তোমালোকে নাইণ্টি নাইন পূৰণ কৰা কিমান হ'ব নাইণ্টি নাইনে হ'ব বুজি পাইছা আৰু এইফালে শূন্য দুটা আছিলে চ' তোমাৰ কিমান হ'ব নাইন নাইন তাৰপিছত জিৰো দুটা লাগ লাগি যাব পাইছা বুজি ঠিক তেনেকৈ তোমালোকে ইয়াতো চোৱা টুৱেণ্টি ফাইভ এইট আৰু ফাইভ আছে এতিয়া এইটো চোৱা এইটো তোমালোকে দুটা ধৰণে কৰিব পাৰিবা তোমালোকে আঠ আৰু পঁচিছ পূৰণ কৰিলে কিমান হয় দুইশ হয় বুলি জানা কাৰণ চোৱা চাৰিৰ লগত যদি পঁচিছ পূৰণ কৰিলে এশ হয় তেতিয়াহ'লে আঠ পূৰণ কৰিলে তোমাৰ নিশ্চয় দুইশ হ'ব এতিয়া দুইশৰ লগত পাঁচ পূৰণ কৰিলে কিমান হ'ব পাঁচ দুগুণ দহ অৰ্থাৎ এক হেজাৰ হৈ যাব গোটেই মেলি ঠিক তেনেকৈ এইটো দিয়া আছে চি নম্বৰটো ইয়াত কি কৰিবা চাৰিৰ লগত পঞ্চাছ পূৰণ কৰা চাৰি পাঁচ গুণ বিছ অৰ্থাৎ দুইশ হ'ব এতিয়া তোমালোকে জানা দুই আৰু পঞ্চল্লিছ পূৰণ কৰিলে কিমান হ'ব দুই আৰু পঞ্চল্লিছ পূৰণ কৰিলে তোমাৰ নব্বৈ হ'ব আৰু এইফালে কিমান আছিলে শূন্য দুটা লগ লাগি যাব অৰ্থাৎ কিমান হ'ব এইটো ন হাজাৰ হ'ব সেইখিনি বস্তুৱে এতিয়া মুখে মুখে কৰি চালে তোমালোকে উলিয়াব পাৰিবা ছয়কেইটা তোমালোকে কি কি পালা এইটো পালা তোমাৰ নাইন নাইন জিৰ' জিৰ' এইটো পালা তোমাৰ ওৱান থাউজেণ্ড আৰু এইটো পালা তোমাৰ নাইন থাউজেণ্ড পাইছা পুচি ছ' এইখিনিয়ে তোমালোকক পূৰণ কৰি দেখুৱাই দিব দিছে মই এইকেইটা তলত লিখি দিছোঁ চোৱা তোমালোকে ছ' ওৱান চলিশ্যন প্ৰথমটো কি হ'ব তোমাৰ নাইণ্টি নাইন ইন্টু টুৱেণ্টি ফাইভ ইণ্টু ফ'ৰ দিয়া হৈছিলে চ' ইজ ইকুৱেল টু নাইণ্টি নাইন ইন্টু পঁচিছ আৰু চাৰি পূৰণ কৰিলে কিমান হ'ব এশ হ'ব এতিয়া নিৰান্নব্বৈ আৰু এক পূৰণ কৰিলে নিৰান্নব্বৈ হয় তাৰপিছত শূন্য দুটা লগ লাগি যাব অৰ্থাৎ ন হাজাৰ নশ হ'ব ঠিক তেনেকৈ তোমাৰ দুই নম্বৰটো চোৱা দুই নম্বৰটো দিয়া আছিলে তোমাৰ টুৱেণ্টি ফাইভ ইন্টু এইট ইণ্টু ফাইভ বুজি পাইছা ছ' এতিয়া টুৱেণ্টি ফাইভৰ লগত এইট পূৰণ কৰিলে তোমালোকে কিমান হ'ব জানা দুইশ হ'ব তাৰপিছত তোমাৰ ফাইভ পূৰণ কৰা চ' দুইশৰ লগত পাঁচ পূৰণ কৰিলে কিমান হ'ব পাঁচ দুগুণ দহ অৰ্থাৎ ওৱান থাউজেণ্ড হ'ব ঠিক তেনেকৈ তোমালোকে থ্ৰী নম্বৰটো উলিয়াব পাৰিবা সেইটো আছে তোমাৰ ফ'ৰ ইণ্টু ফৰ্টি ফাইভ ইণ্টু ফিফটি এতিয়া তোমালোকে জানা পুৰণে কি কৰে ক্ৰম বিনিময় বিধি মানি চলে অৰ্থাৎ আমি এইটো কেনেকৈ লিখিব পাৰোঁ ফৰ্টি ফাইভ ইন্টু ফ'ৰ লিখিব পাৰোঁ ইণ্টু ফিফটিও লিখিব পাৰোঁ অৰ্থাৎ আমি কি কৰিছোঁ এই দুটা আমি চেঞ্জ কৰি লিখি দিছোঁ একে কথা তোমালোকে আগতে পালা এইটো দুই পুৰণ তিনি আৰু তিনি পূৰণ দুই একেই হয় চ' এইটো আমি এনেকৈ লিখি ল'ব পাৰোঁ এতিয়া চোৱাচোন ফৰ্টি ফাইভ ইণ্টু চাৰি আৰু পঞ্চাছ পূৰণ কৰিলে কিমান হ'ব চাৰি পাঁচ গুণ বিছ টু হাণ্ড্ৰেড হ'ব এতিয়া দুই আৰু পঞ্চল্লিছ পূৰণ কৰিলে নব্বৈ আৰু এইফালে ষোল্ল দুটা অৰ্থাৎ এইটো কিমান হ'ব এইটো হ'ব তোমাৰ নাইন থাউজেণ্ড এইখিনিয়ে একেবাৰে চিম্পুল এতিয়া আমি চাম দুই নম্বৰটো দুই নম্বৰটো কি দি আছে চোৱা খালী ঠাইত উপযুক্ত সংখ্যা বহুৱা এতিয়া ইয়াত উপযুক্ত সংখ্যা বহুৱাব দিছে খালী ঠাইকেইটাত এতিয়া চোৱা তোমালোকে এইটো দি আছে টু ইনটো ফাইভ প্লাছ ছেভেন এতিয়া এইটো কি আছিলে ডিষ্ট্ৰিবিউটিভ লৰ পৰা দিছে ডিষ্ট্ৰিবিউটিভ ল' মানে হৈছে তোমাৰ বিতৰণ বিধি ইয়াৰ আগতে তোমালোকক মই ডিষ্ট্ৰিবিউটিভ ল'টো শিকাই দিছোঁ ইয়াত চোৱা তোমালোকে কি কৰিছে ফ'ৰ ইন্টু থ্ৰী প্লাছ ফাইভ আছে ফ'ৰ ইন্টু থ্ৰী ফ'ৰ ইন্টু ফাইভ অৰ্থাৎ এইটোৰে এইটো একবাৰ পূৰণ হৈছে এইটোৰে এইটো একবাৰ পূৰণ হৈছে চ' সেইকাৰণে এই ৰিজাল্ট লিখিছে ফ'ৰ ইন্টু থ্ৰী আৰু ফ'ৰ ইন্টু ফাইভ লিখিছে পইচা বুজি ঠিক তেনেকৈ তোমালোকে ইয়াতো মিলাই চোৱা ইয়াত কি হ'ব চোৱা টু ইন্টু ফাইভ প্লাছ ছেভেন আছে চ' এইটো যদি আমি কৰোঁ এইটো হ'ব তোমাৰ দুয়ৰ লগত পাঁচটো পূৰণ হৈ যাব টু ইন টু ফাইভ হৈ যাব পাইছা বুজি টু ইন টু ফাইভ ঠিক তেনেকৈ টু ইন টু চেভেন হ'ব ঠিক তেনেকৈ তোমালোকে বি নম্বৰটো চোৱা থ্ৰী ইণ্টু ব্ৰেকেটত কি দি আছে ছিক্স প্লাছ এইট চ' ইয়াত কি হ'ব থ্ৰী ইণ্টু ছিক্স হ'ব এটা আৰু এটা হ'ব থ্ৰী ইণ্টু এইট তোমালোকে মন কৰিবা ইয়াতে তোমাৰ থ্ৰী টু থ্ৰী টু বাহিৰত আছে চ' ইয়াতে তোমাৰ থ্ৰী টু দুইটাতে পূৰণ হৈ আছে ঠিক তেনেকৈ তোমালোকে এইটো চালে তোমালোকৰ আইডিয়া পাবা ফ'ৰটো তোমাৰ ফ'ৰ টু থাকিবই ভিতৰলৈকেহে এবাৰ এবাৰকৈ পূৰণ হৈ আছে চ' ঠিক তেনেকৈ আৰু শেষৰটো কি দিয়া আছে চোৱা থ্ৰী প্লাছ টেন দিয়া আছে এতিয়া ইয়াত তোমাৰ বাহিৰত ইয়াত টু এটা দিছে চ' টু দিয়াৰ লগে লগে আমি আইডিয়াটো পাই যাম কাৰণ ইয়াতে যিটো সংখ্যা থাকিব এইটো সংখ্যাৰ লগতে এইটো আৰু এইটো পূৰণ হ'ব বুজি পাইছা অৰ্থাৎ ইয়াতে এইটো সংখ্যা তোমাৰ টু হ'ব চ' দুয়ৰ লগত তিনি পূৰণ হ'ব ইয়াত তিনি হ'ব ঠিক তেনেকৈ তোমাৰ দুইৰ লগত দহ পূৰণ হ'ব টু ইণ্টু টেন হ'ব সেইটোৱে আমি লিখিব লাগিব চ' ইয়াত কি লিখিবা টু ইনটো থ্ৰী আৰু এটা কি হ'ব টু ইনটু টেন হ'ব বুজি পাইছা ছ' দুই নম্বৰটো এইখিনিয়ে আছিলে চিম্পল চ' ওৱান নম্বৰ আৰু টু নম্বৰটো হৈ গ'ল এতিয়া তিনি নম্বৰটো চাওঁ দিয়া আছে তোমাৰ দুই তিনি আৰু চাৰি সংখ্যাকেইটা ব্যৱহাৰ কৰি যোগৰ সহযোগ বিধি সতুৱে পৰীক্ষা কৰা এতিয়া তোমালোকক মই সহযোগ বিধি আগতে বুজাই দিলোঁ বেছিক ভিডিঅ'টো তোমালোকে চাই ল'বা যদি কিবা ডাউট আছে সহযোগ বিধি ধুনীয়াকৈ মই বুজাই দিছোঁ আৰু কিতাপত ধুনীয়া একজাম্পল দিয়াই আছিলে এক্সাম্পলটো কি আছিলে তোমাৰ শৰাহী আছিলে শৰাহি তিনিটা আছিলে তাত তোমাৰ আপেল আছিলে আপেলকেইটা আমি প্ৰথম এই দুটা যোগ কৰি পিনেও তাৰপিছত এইটো যোগ কৰি পিনেও আমি পাইছিলোঁ বুজি পাইছা আৰু নতুবা কি কৰিব পাৰোঁ প্ৰথমটো ৰাখি পিনে ছেকেণ্ড দুটা শৰাহিৰ আগতে যোগ কৰি পিনে আমি উলিয়াব পাৰিছিলোঁ আৰু কি আছিলে মানটো সমান পাইছিলোঁ চ' সেই বিধিটো ইউজ কৰি পিনে আমাক যোগৰ সহযোগ বিধি ইউজ কৰিব দিছে ইয়াতে সেই সহযোগ বিধি ইউজ কৰিব দিছে বুজি পাইছা আমি যেনেকৈ শৰাহিৰ আমকেইটা চৰি আপেল আছিলে চাগে আপেলকেইটা যেনেকৈ হিচাপ কৰি উলিয়াইছিলোঁ ইয়াত আমাক দুই তিনি চাৰি সংখ্যাকেইটা ব্যৱহাৰ কৰি পিনে সেইটো পৰীক্ষা কৰিব দিছে একেবাৰে চিম্পুল চ' মই ইয়াত লিখাখিনি লিখি দিছোঁ চোৱা থ্ৰী চেলিউচন আমাক সংখ্যাকেইটা কি দিয়া আছে দিয়া আছে তোমাৰ সংখাকেইটা গিভেন দিয়া আছে সংখ্যাকেইটা কি কি আছে তোমাৰ টু থ্ৰী আৰু ফ'ৰ সহযোগ বিধি ইংৰাজীত কি কয় এছিয়েটিভ লেইটো মনত ৰাখি থ'বা এতিয়া ইয়াত আমি কি কৰিব লাগিব প্ৰথমতে কি কৰিম এতিয়া প্ৰথমতে আমি কি কৰিম টু প্লাছ তোমালোকে যি কৰা টু প্লাছ আমি থ্ৰী প্লাছ ফ'ৰটো প্ৰথমতে যোগ কৰিলোঁ এতিয়া এইটো কৰিলে কি হ'ব ইজ ইকুৱেল টু টু প্লাছ ফ'ৰ প্লাছ থ্ৰী যোগ কৰিলে কিমান হয় ছেভেন হয় অৰ্থাৎ নাইন পাম আমি ঠিক তেনেকৈ আৰু এইবাৰ আমি কি কৰিমেই ইয়াতে প্ৰথমতে আমি থ্ৰী প্লাছ ফ'ৰ যোগ কৰিলোঁ এতিয়া আমি থ্ৰী প্লাছ ফ'ৰ নকৰোঁ আমি প্ৰথম দুটা যোগ কৰিম তাৰপিছত লগত শেষৰটোৰ লগত যোগ কৰিম প্ৰথম দুটা আগতে যোগ কৰি ল'ম ছ' এতিয়া কি কৰিম আমি টু প্লাছ থ্ৰী ব্ৰেকেট দিলোঁ প্লাছ ফ'ৰ কৰিম ইজ ইকুৱেল টু টু প্লাছ থ্ৰী কিমান হয় ফাইভ হয় চ' ফাইভ প্লাছ ফ'ৰ ইজ ইকুৱেল টু নাইন এতিয়া তোমালোকে গম পালানে আমি এনেকৈ কৰিলোঁ এনেকৈ কৰিলেও মানটো একেটাই পাম নাইনে পাইছোঁ এন্সাৰটো বুজি পাইছে ছ' এইটোৱে আছিল সহযোগ বিধি এছ'চিয়েটিভ ল চ' তোমালোকে লিখি দিব পাৰিবা ডি আৰ ফ'ৰ টু প্লাছ থ্ৰী প্লাছ ফ'ৰ ইজ ইকুৱেল টু টু প্লাছ থ্ৰী প্লাছ ফ'ৰ বুজি পাইছা চ' এইটোৱে আমাক কৰিব দিছিলে এইখিনিয়ে আছিলে একেবাৰে চিম্পল চ' এইটো ভিডিঅ' একেবাৰে ছুটি হৈছে যদি তোমালোকৰ কিবা ডাউট আছে এতিয়াও কমেণ্ট কৰি জনাব পাৰা ছ' আশা কৰোঁ তোমালোকে ভিডিঅ'টো চাই ভালদৰে বুজি পাইছা আৰু যদি ভিডিঅ'টো কিবা বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্ট কৰি জনাবা চ' যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু তোমাৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰি দিবা ভিডিঅ'বিলাক থেংক ইউ থেংক্স ফৰ ৱাটিং